নমস্কাৰ মোৰ শিক্ষাৰ্থীসকল, মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ শিক্ষাৰ্থীসকল, আজি মই লৈ আহিছোঁ তোমালোকৰ মাজলৈ হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ তামুলপুৰ ডিষ্ট্ৰিক্টৰ প্ৰিপেটৰী এক্সাম 2024ৰ এখন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা প্ৰস্তুত কৰা প্ৰশ্ন কাকত। সেই প্ৰশ্ন কাকতখনৰ এটা বিষয় আছিলে গড় নিৰ্ণয় কৰা, বা আমি গড়নো কেনেকৈ নিৰ্ণয় কৰোঁ। তেতিয়াহ'লে আহাচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ, মোৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এই ভিডিঅ'সমূহ পাই থাকিবলৈ। মোৰ শিক্ষাৰ্থীসকল, তোমালোকক যেতিয়া কুৱেশ্যন পেপাৰত আহিব যে গড় নিৰ্ণয় কৰা, তেতিয়া তোমালোকক কেৱল মাত্ৰ শ্ৰেণী অন্তৰাল আৰু বাৰম্বাৰতাটোহে দিয়া থাকিব। লগতে কেতিয়াবা এনৰ মানটো উলিয়াই দিয়া থাকে আৰু কেতিয়াবা নাথাকিব পাৰে। গতিকে আমি এতিয়া গড় নিৰ্ণয় কৰিব লাগিলেনো আৰু কি কলম যোগ কৰিব লাগিব সেইটো আমি সূত্ৰৰ পৰা গম পাম। এতিয়া প্ৰথমতে আমি সূত্ৰটো লিখি ল'ব লাগিব। সূত্ৰটো কি আছিলে আমাৰ? আমি গড় দুটা প্ৰকাৰে নিৰ্ণয় কৰিব পাৰোঁ। এটা আছিলে চমু পদ্ধতি আৰু এটা আছিলে দীৰ্ঘ পদ্ধতি। এতিয়া আমি আজি চমু পদ্ধতিৰে গড় নিৰ্ণয় কৰিম। যেতিয়া কুৱেশ্যন পেপাৰত ধৰি নিদিব কেৱল মাত্ৰ গড় নিৰ্ণয় কৰা বুলি দিয়া থাকিব, তেতিয়া তুমি যিকোনো এটা পদ্ধতিৰে কৰিলে হ'ল। আজি আমি গড় নিৰ্ণয় কৰিম চমু পদ্ধতিৰে। চমু পদ্ধতিৰে গড় নিৰ্ণয় কৰাৰ সূত্ৰটো am প্লাছ সামেশ্যন অফ fx ডেছ বাই n ইনটু i। এতিয়া এই সূত্ৰৰ পৰা এতিয়া আমাক লাগিব x ডেছটো আমি কেনেকৈ উলিয়াম? x ডেছ লাগিব আৰু fx ডেছ, এই দুটা আমি কলম দুটা আমি সংযোগ কৰিব লাগিব। এতিয়া কেনেকৈ উলিয়াম x ডেছটো কেনেকৈ উলিয়াম? প্ৰথমতে আমি যেইকেইটা শ্ৰেণী অন্তৰাল আছে সেইকেইটা হিচাপ কৰি ল'ব লাগিব। কেইটা আছে ইয়াত? 1 2 3 টোটেল 9টা আছে। 9টাৰ এতিয়া আধা মানে 9টাৰ পৰা 1 2 3 এনেকৈ 9 আছে। 9ৰ মাজত মাজত কি পৰিব? 5। গতিকে ওপৰৰ পৰা হিচাপ কৰি 5 য'ত পৰে তাতে তুমি কি ধৰিব লাগিব? 0 বা এজিউম মিন। আমি 0টো 5 নম্বৰ যিটো শাৰী থাকিব তাতে আমি 0 ধৰিব লাগিব আৰু ওপৰৰ ফালে আমি 1 2 3কে তেনেকৈ পাতি যাম। আৰু তলৰ ফালে পাতাবিলাক আমি পাতিম মাইনাছত। এতিয়া -1 -2 -3 আৰু -4 এনেকৈ তলৰ ফালে মাইনাছ হ'ব আৰু ওপৰৰ ফালে প্লাছ হ'ব। এনেকুৱা আমি পাতি ল'লোঁ। এতিয়া আমাৰ কাম হ'ব কি হ'ব? এতিয়া এক্স ডেছটো উলিওৱা, fx ডেছটোনো কেনেকৈ উলিয়াম? f মানে হৈছে ফ্ৰিকুৱেঞ্চি বা বাৰম্বাৰতা, আৰু এক্স ডেছটো আমি ইতিমধ্যে উলিয়ালোঁ। গতিকে এই দুটা f আৰু এক্স ডেছ এই দুটা পূৰণ কৰিলে পাই যাম। এতিয়া 4 3 গুণ 12 আৰু 7 2 গুণ 14, তেনেকৈ দুটা পূৰণ ফল হ'ব 8 গুণ 8। এতিয়া 12 0 গুণ কি হ'ব? 0। এতিয়া ওপৰকেইটা যিহেতু প্লাছ আছে গতিকে প্লাছতে হ'ব। এতিয়া এইকেইটা কি আছিলে? মাইনাছ আছিলে ন। এতিয়া কি হ'ব? এই দুটা পূৰণ কৰি লোৱা 8 7 গুণ 7। এতিয়া যিহেতু মাইনাছ আছে -7। 4 2 গুণ 8 এইটো হ'ব -8। 3 3 গুণ 9 3 3 গুণ 9 এইটো কি হ'ব? -9। তলৰকেইটা চব মাইনাছ হ'ব, ওপৰকেইটা চবখিনি প্লাছ হ'ব। এতিয়া 4 2 গুণ 8 এইটো হ'ব -8। এতিয়া এনেকৈ প্লাছটো প্লাছ কৰি লোৱা, প্লাছ কিমান আছে টোটেল কৰি লোৱা, আৰু মাইনাছটো কিমান আছে সেইটো মাইনাছটো টোটেল কৰি লোৱা। এতিয়া দুইটা টোটেল কৰি লোৱা। এনেকৈ মই যেনেকৈ লিখিছোঁ তেনেকৈ লিখিব পাৰা। এতিয়া 7 7 8 15 15 9 15 24 24 আৰু 8 24 8 কিমান পাম আমি? 32 -32 হ'ব। এতিয়া প্লাছটো আকৌ প্লাছ কৰি লোৱা, কিমান পাবা? প্লাছটো টোটেল কৰিলে আমি 12 12 24 24 14 কিমান পাম? 38 38 আৰু 8 38 আৰু 8 কিমান পাম? 46 পাম। ঠিক আছে। এতিয়া সামেশ্যন অফ fx ডেছ, ইয়াৰ মানটো কি হ'ব এইটো উলিয়াই লোৱা। এতিয়া কিমান আছে? প্লাছ কিমান আছে? 46। প্লাছটো আগত পাতি লোৱা, কিমান আছে? 46 আৰু মাইনাছ কিমান আছে? 32। এতিয়া 46ৰ পৰা 32 মাইনাছ কৰি দিয়া। 32 মাইনাছ কৰিলে কি হ'ব? আমি পাম এইটো পাম আমি 14। এইটো উলিয়াই ল'লোঁ আমি এতিয়া। ঠিক আছে, এইটো মাইনাছ কৰি লোৱা, কিমান পাব? 14 পালোঁ। এতিয়া
আমি আহো ইয়াত মানখিনি তোমালোকে আগতে উলিয়াই ল'ব কাষত এনেকৈ ইয়াত বুলি লিখি উলিয়াই ল'ব পাৰা এতিয়া উলিয়াই ল'লে ইয়াত বুলি এনেকৈ লিখি লোৱা এতিয়া আমাক সূত্ৰৰ মতে পাতি যোৱা কি লাগিব am লাগিব am মানে হৈছিলে এজিউম মিন কেনেকৈ উলিয়াম আমি য'ত 0 ধৰিছিলোঁ সেই শ্ৰেণী অন্তৰালটোৰ মাজৰ সংখ্যাটো বা মধ্যবিন্দু কেনেকৈ উলিয়াম আমি এইটো পাতি লোৱা 60 61 62 63 আৰু 64 এতিয়া 60 ৰ পৰা 64 লৈ কেইটা সংখ্যা আছে পাঁচটা সংখ্যা আছে পাঁচটা সংখ্যা থাকিলে পিছৰ আগৰ দুটা কাটি দিয়া আৰু পিছৰ দুটা কাটি দিয়া এতিয়া মাজৰ সংখ্যা যেটো থাকিব হেতুৱে হ'ব এজিউম মিন কিমান আছে এইটো 62 এতিয়া এইটো হ'ব 62 am মানে হ'ব 62 এতিয়া লাগে আমাক সামেশন অফ fx ড্যাশ সামেশন অফ fx ড্যাশ সামেশন অফ fx ড্যাশ কিমান পাইছিলো আমি 14 এতিয়া আমাক লাগিব n মানে কি হ'ব n মানে দিয়া আছে তালিকাখনত n মানে 50 এতিয়া লাগে আকৌ i মানে হ'ব শ্ৰেণীৰ প্ৰসাৰ শ্ৰেণী অন্তৰালৰ প্ৰসাৰ 40 ৰ পৰা 44 লৈ কিমান বা যিকোনো এটা শ্ৰেণী অন্তৰালৰ প্ৰসাৰটো লৈ ললে হ'ব কিমান পাম আমি 5 ঠিক আছে এইখিনি পালো এতিয়া আমি সূত্ৰ মতে বহাই যাও am মানে কিমান পালো 62 তাৰ পিছত প্লাস এতিয়া সূত্ৰ মতে বহাই যোৱা সবখিনি সামেশন অফ fx ডেছৰ মান কিমান পাইছিলো আমি 14 তাৰ পিছত n মানে কিমান পালো 50 আৰু ইনটু i মানে পাইছিলো আমি 5 এটো বহাই দিয়া তাৰ পিছত এতিয়া অংকটো কৰি যোৱা 62 প্লাস এটা 14 এটা 14 ৰ লগত 5 টো পূৰণ হৈছে ওপৰত পূৰণ হয় যি এটো 5 টো এতিয়া 5 পূৰণ কৰা তাৰ পিছত তলত 50 এ বহিব এতিয়া হ'ব এতিয়া 62 টো পাতি লোৱা 62 প্লাস 14 5 গুণ কিমান হ'ব 14 5 গুণ 70 তাৰ পিছত 50 এতিয়া 50 এদি 70 ক হৰণ কৰা 62 পাতি লোৱা তাৰ পিছত 70 ক 50 এদি 70 ক হৰণ কৰি দিয়া কিমান পাবা এটো হৰণ কৰিলে আমি পাম 1.4 পাম 50 ক যেতিয়া 70 ক আমি 50 এদি যেতিয়া হৰণ কৰিম কিমান পাম 1.4 পাম 1.4 এতিয়া এই দুটা প্লাস কৰি দিয়া 62.14 প্লাস কৰিলে পাম 63.4 মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ ভিডিওটো চাই তোমালোকে অকমান হলেও উপকৃত হ'ব পাৰিছা যদি উপকৃত হ'ব পাৰিছা তেতিয়াহলে ভিডিওটো লাইক কৰা বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰা এনেকুৱা ধৰণৰ ভিডিওসমূহ সদায় পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰা আৰু কি বিষয়ৰ ওপৰত মই ভিডিও বনোৱাটো বিচাৰা হেতু কমেন্ট কৰি জনাবলৈ নাপাহৰিবা আৰু এই পেপাৰখনৰ আগৰ যেগেটা খণ্ড আছে হেগেটা মই ডেসক্ৰিপচনত দি দিছো হেগেটা তোমালোকে ডেসক্ৰিপচনত গৈ চাব পাৰিবা পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি লৈ আজিলৈ ইমানতে এৰিছো ভিডিওটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ